হে ওয়েলকাম ব্যাক গাইজ, আজিৰ এই ভিডিঅ'টোত মই তোমালোকক ক'ম যে ফাৰ্ষ্ট টাইম আমাৰ ইণ্ডিয়ান মাৰ্কেটৰ কাৰণে কোনটো কোম্পানীৰ পৰা 5G স্মাৰ্টফোন আহিব। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নীলমনিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ঠিক আছে। তো আজিৰ ভিডিঅ'টোত মই আগবঢ়াৰ আগতে আপোনালোকক কৈ দিছোঁ যে যিবিলাকে মোৰ ভিডিঅ'টো আগৰ পৰা চোৱা, মানে ভিডিঅ'বিলাক আগৰ পৰা চোৱা, তো তোমালোকক মই কৈছিলোঁ যে MWC প্ৰতি বছৰে হয়, এখন MWC ইভেণ্ট হয় য'ত প্ৰতি বছৰে মানে যিকোনো স্মাৰ্টফোন কোম্পানী বা যিকোনো টেকন'লজি দুনিয়াৰ যিকোনো যোনে বনাই কোম্পানীবিলাকে শ্বেয়াৰ কৰি দিয়ে যে আমাৰ 2019 বা 2018 মানে যিটো বছৰ চলিত বৰ্ষত আমি কি কি উলিয়াম বা কি কি নতুন গেজেটছ আমাৰ আহিব বা কি কি নতুন স্মাৰ্টফোন আহিব আমাৰ, তো এইবিলাক বিষয়ে ডিছকাশ্যন কৰে, ঠিক আছে। এই ইভেণ্টটোত জনাই দিয়ে আগতীয়াকৈ জনাই দিয়ে, ঠিক আছে। তো মই MWC কথা কওঁ, তো MWC প্ৰতি বছৰে হয়, তো এইটো বাৰ্চেলোনাৰ নামত ঠাইত হয় আৰু MWC ফুল মিনিং হৈছে মোবাইল ৱৰ্ল্ড কংগ্ৰেছ। এইটো টেকন'লজিৰ দুনিয়াৰ সবচে ডাঙৰ ইভেণ্ট হয় এইখন, য'ত কৈ দিয়ে যে আমি কি কি বনাম বা কি কি শ্বেয়াৰ কৰিম আমি এইবাৰ মাৰ্কেটত, ঠিক আছে। তো MWC সকলোবিলাক জনায়, তো এইবাৰ অপ'ৰ ফালৰ পৰা জনাইছে যে এইবাৰ মাৰ্কেটত আহি আছে 5G স্মাৰ্টফোন সোনকালে। তো MWC 2019 জনাইছে, যদি তেতিয়াহ'লে 2019 ভিতৰতে আহিব অপ' 5G স্মাৰ্টফোন, ঠিক আছে। এইটো তোমালোকে চিয়'ৰ হৈ গ'লা যে 2019 আমি 5G স্মাৰ্টফোন পাম, ঠিক আছে। তো ইয়াত পাৱাৰ কৰি আছে তোমাৰ কোৱেলকম স্নেপড্ৰেগন 855ৰ ফালৰ পৰা, SoCৰ ফালৰ পৰা পাৱাৰ কৰি আছে, য'ত তোমালোকে স্নেপড্ৰেগন 855ৰ তোমালোকে ছাপৰ্ট পাব মোবাইলটোত। আৰু আমাৰ ইণ্ডিয়াৰ মাৰ্কেটত মানে কি লাইক অপ'ৰ 5G স্মাৰ্টফোনটো ষ্টাৰ্ট কৰাৰ কাৰণে তাৰ লগত চাৰিটা কোম্পানী টাই আপ হৈ আছে, মানে স্পনচৰ কৰিছে চাৰিটা কোম্পানীয়ে। তো কোম্পানীকেইটাৰ মই নাম তোমালোকক লৈ লৈছোঁ। তো কোম্পানীকেইটা ফাৰ্ষ্ট টাইম আছিলে অপ্টাছ কোম্পানী, নেক্সট আছে চিনটেল কোম্পানী, নেক্সট আছে চুইচকম, আৰু অতিকৈ শেষত আছে টেলষ্ট্ৰা নামৰ কোম্পানী। তো এই চাৰিটা কোম্পানীয়ে যোগদান কৰি আছে অপ'ৰ লগত যে সোনকালে আমাৰ ইণ্ডিয়ান মাৰ্কেটৰ লগত 5G স্মাৰ্টফোন আহি যাওক বা 5G আমাৰ সোনকালে কানেক্টিভিটি আহি যাওক। তো তোমালোকে কেনেকুৱা পালা ভিডিঅ'টো চাই কিনে, আৰু তোমালোকক মই জনাই দিলোঁ কাৰণ MWC বিশেষ একো জনোৱা নাই, মানে স্পেচিফিকেশ্যনো জনোৱা নাই বা মোবাইলৰ প্ৰাইচ কিমান হ'ব বা মোবাইলৰ মডেল কি হ'ব এইবিলাক একো জনোৱা নাই। তো যিখিনি জনাইছিলে মই সেইখিনি মই লিক কৰি দিলোঁ মোৰ ইয়াতে অসমীয়া ভাষাত, আপোনালোকক মই ভালকৈ বুজাই দিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ কৰিব, কাৰণ আজি মই হয়তো 2000 ছাবস্ক্ৰাইবাৰৰ ভিতৰত আছোঁ আৰু হয়তো আপোনালোকে ছাপৰ্ট কৰিলে মই মানে কি আগলৈকে বহুত আগলৈকে ভাল ভিডিঅ'জ বনাব পাৰিম আৰু বহুত আগত যাব পাৰিম, মানে কি ছাবস্ক্ৰাইবাৰলৈ কেনে। ছাবস্ক্ৰাইবাৰ নহয়, ইয়াৰ ছাবস্ক্ৰাইবাৰ যিমান হয় তোমালোকে মোৰ ফেমিলিয়ে হয়, লাইক নিক সেনা বুলি কওঁ, মোৰ যিবিলাক ফেমিলি হয় নিক সেনা বুলি কওঁ। তো তোমালোকে নিক সেনা হয় আৰু নিক সেনাটো আজি আমাৰ 2000 হয়, তো আগলৈকে বহুতৰ হ'ব। তো তোমালোকে ছাপৰ্ট কৰি থাকা, এনেকৈ ছাপৰ্ট কৰি থাকিলে ভাল লাগে, ভাল লাগিলে তোমালোকৰ যদি ভিডিঅ'বিলাক ভাল লাগে, ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, প্লাছ কমেণ্ট কৰিবা, তোমালোকৰ মনৰ কথা তোমালোকৰ জনাবা যে মোৰ ভিডিঅ'বিলাক কেনেকুৱা হৈছে, যদি কিবা বেয়া হৈছে বা মই যদি বেছিকৈ ভিডিঅ'টোত স্পীডত কথা কৈছোঁ, তো সেইবিলাক তোমালোকে জনোৱা কি প্ৰব্লেম আছে ভিডিঅ'ত বা কি প্ৰব্লেম নাই জনোৱা। ইয়াৰ জনালেহে মই নিজে গম পাম বা মই ভাল কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে। তোমালোকে নজনালে মই কেনেকৈ চেষ্টা কৰিম। তো তোমালোকে কমেণ্ট কৰা, ইয়াৰ এটা কমেণ্ট কৰিলে তোমালোকৰ একো নাযায়, লাইক কৰা ভিডিঅ'টোত, লাইক কৰিলে একো নাযায়, ছাবস্ক্ৰাইব কৰি লোৱা চব ফ্ৰী হয়, ঘণ্টিৰ আইকনটোতো ক্লিক কৰি ল'ব, ঘণ্টিৰ আইকনটোত ক্লিক কৰিলে কি হ'ব, মই যেতিয়া নতুন ভিডিঅ'জ আপলোড কৰিম তোমালোকৰ তাতে ডাইৰেক্টলি নটিফিকেশ্যন আহি যাব। তো তোমালোকে ডাইৰেক্টলি চাব পাৰিবা, কোনো ৰুকাৱত নাই মাজত। তো আজিৰ এই ভিডিঅ'টোত বা সেইখিনি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, প্লাছ ছাবস্ক্ৰাইব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। অহা কাইলৈ আমি ভিডিঅ'ত লগ পাম, থাকি কেমেৰা তেতিয়ালৈকে পিচ আপ, অ'কে বাই। Make way for the boss.